হেল্ল' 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 মোৰ ভইচটো পাইছানে তোমালোকে পাইছা ন এতিয়া হেল্ল' পাইছা ন এতিয়া ওকে ওকে ঠিক আছে সো কেনেকুৱা হৈছে তোমালোকৰ এক্সাম মোক জনোৱা আমি পেপাৰখনো আজি এবাৰ এতিয়া ডিসকাস কৰিম একেলগে সবে ওকে তো তোমালোকে জনোৱা কেনেকুৱা হল এক্সাম আৰু আমি যিখিনি ক্লাছত ডিসকাস কৰিছিলো সেইখিনি আমাৰ প্ৰায় আহিছে হয় নে নহয় তো গটিকে 90 আউট অফ 90 কৰিছানে তোমালোকে ভালকে কৰিব পাৰিছানে ওকে কাৰণ পেপাৰখন হসাকে চালু গটি ইমান মানে টাফ হোৱাই নাই আমি যিখিনি পঢ়িছো পঢ়াৰ ভিতৰতে আহিছে বাহিৰত আহাই নাই ওকে কিছুমানে কৈছে টাফ হসাকে ইমানে টাফ নাছিলতো আমিতো পঢ়াবিলাক যিবিলাক মই কনসেপ্ট বিলাক ক্লাছত ডিসকাস কৰিছিলো সেইবিলাকৰ ওপৰতে আহিছে যোনে ভালকে মনোযোগ দিছিল মোৰ ক্লাছটোত গুড আফটাৰনুন এভৰিৱান গুড আফটাৰনুন আচ্ছা কৰ পৰা চাই আছা তোমালোকে এতিয়া ক'ব পাৰিবানে লাইভটো মোৰ কৰ পৰা চাইছা লাইভটো মোক জনোৱা এবাৰ বনাই বনাই লিখিলেও মাৰ্কস পাবা মোহনে সুধিছে যে মেম বনাই নিশ্চয় বনাই তোমালোকে ষ্টৰিটো যদি আমি ভালকে জানা মই পঢ়াইছো তাৰ পিছত অলপতো বনাই লিখিবই লাগিব হয় নে নহয় নিজৰ এখিনি আমি চেক মানে বুদ্ধি ইউজ কৰি অলপ লিখিবই লাগিব এক্সামটো সেইটোৱে হয় মই তোমালোকক বাৰবাৰ আজি মৰ্নিংও তোমালোকৰ লাইভ ক্লাছটোত মই আধা ঘণ্টা যেটো এটা লাইভ সেশন তোমালোকৰ লগত লৈছিলো লাষ্ট মিনিটৰ তো মই তাতেও তোমালোকক কৈছিলো যে তোমালোকে যদি বনাই লিখা নিশ্চয় নম্বৰ পাবা একদম মানে কেতিয়াবা দিত্ত নাহিলেও তাৰ ভিতৰতে মানে সেই মানে কনসেপ্টটোৰ ওপৰত বেসড কৰি অহা দেখা যায় হেমাজি গোৱালপাৰা খাপে খাটি উডালি ওকে বিশ্বনাথ সাউথ সালমাৰা বঢ়িয়া তো আজি কেনেকুৱা ভাল লাগি আছে নে নাই পেপাৰখন দি মনটো ভাল লাগিছে নে নাই তোমালোকৰ ইয়েস সলভ কৰি দিম মই পেপাৰখন আমি সলভ কৰো আহা পেপাৰখন এক মিনিট ৰবা So our first here question to there is no তোমার এটু খুদিছে তোমার যে there is nobody here who is a child এটু তো তোমার মানে কোন মানে এটু কোনো নাই জন চাইল্ড নহয় এটু কি আছিল তোমার ম্যাডাম রাইটস দা বাসত ভাললিয়ে কৈছিল নহয় এল্ডাৰলি ওমেন জনিয়ে কোনে কন্ডাক্টৰে কোনে ফেলো প্যাসেঞ্জাৰে কোনে এই লাইনটো ভাললিয়ে কৈছিলে যে ইয়াতে কোনো মানে সৰু ছোৱালী নাই কাৰণ কিয় তাইৰ এনেকুৱা লাগিছিলে যে কন্ডাক্টৰ জনে বা বাকি মানুহবিলাকে তাইক মানে এনেকে জুকাইছে টিজ কৰিছে সেকেন্ড হোৱাট ইমোশন dominates Amanda's thought throughout the poem তো তাই কি Amanda গুটে পয়েমটোত কি কৰে তাই joy and excitement desire for escape sadness and loneliness fear and anxiety তাই কি বারবার তাই এস্কেপ কৰিব নিবিচাৰে জানো যে মই মানে পলাই গুছি যাম তাই কি মানে এখন ইমাজিনাৰি ওয়ার্ল্ডত থাকে তো ইয়াৰে বি টু কারেক্ট হ'ব তোমালোকে মিলাই চাই যাব পাৰা থাৰ্ড টু দিছে বেসড অন দা ডিটেইলস গিভেন अबाउट লেঞ্চোস হাউস in letter to God it can be best described as কি লেঞ্চোৰ ঘৰটো কি আছিল মেজেস্টিক ইম্পোজিং ইউনিকনেস সলিটাৰী কি দিছা তোমালোকে অপশন টু মোক জনোৱাচোন নাম্বার 3 টু লেঞ্চোস হাউস টু কি দিছা ডি কারেক্ট কারণ সলিটাৰী হয় মানে গুটেই হিলটোত অকলে আছিল তাৰ ঘৰখন কারেক্ট নেক্সট the structure they created form the basis of one of the harshest most inhuman societies the world has ever known what structure is Mandela talking about Mandela কিহৰ ওপৰত মানে এই কথাটোত কিহৰ বিষয়ে মানে কৈ আছে তো নেলসন মেন্ডেলা চ্যাপ্টাৰটো কি আছিল যে মেন্ডেলাই মানে সেই যে এটা তেওঁলোকৰ ব্ল্যাক পিপল খিনিক যে ডমিনেট কৰিছিল তো আনসাৰটো এতে এ হ'ব লাগে হয়নে ৰেচিয়েল ডমিনেশন এগেইনষ্ট দ্য ব্ল্যাক স্কিন পিপল হেতুৰে কথা কৈছে
গ্ৰেট সকলে এমক ঠিক আছে মই এখিনি বা বুজিব পাৰো যে তোমালকৰ ইয়ালৈকে কাৰেক্ট হৈছে ইন দা চেপ্টাৰ কুৰ্গ দা অথৰস এটিটিউড টুৱাৰ্ডছ দা প্লেস এণ্ড ইটস পিপল কি কৈছিলো আমি চেপ্টাৰটো পঢ়োতে তাৰ কুৰ্গৰ মানুহখিনি কি হ'ব পজিটিভ আৰু এপ্ৰিচিয়েটিভ নহবনে সো ইয়াতে সোৱা কৰেস তোমাৰ কনসেন্ডেন্সিং এণ্ড নিগেটিভ আছে তো হবই নোৱাৰে এটো হবই নোৱাৰে নিগেটিভ আছে ক্ৰিটিকেল নহয় দে ওয়্যাৰ ভেৰি ফ্ৰেন্ডলি and hospitable in manner মানে তেখেতেলৈকে খুব অতিথি পৰায়ণ আছিল আমি তোমালোকে জুনে মই এক্সপ্লেইন কৰোতে কাহিনীটো শুনিছা ভালকে নিশ্চয় একেটা এবাৰো ভুল নকৰা নেক্সট the expression stand up in the context of ball poemত stand up বুলি কতে কি stand up মানে কি থিয় হোৱা বুজাইছে নেকি ইয়াতে কৈছে the act of standing up নেকি নে act of এটো কি লিখিছা Correct B. Etu standing up no ho. Etu B. Mane resilient. Mane di kuno eta problem pale ami life at ako. Mane strong hoy thiyo dibo lage. Etu hol amar poete amar bisarisil. Thik ase? Okay. 1 minute ha. Mur mane ei page kekhon olaman hei hoy goise PDF tut. ৰবা 1 মিনিট ওকে তো নেক্সট মানে আমি দৌৰা দৌৰিত ফটো কেখন লোৱা হল নছ সেই কাৰণে অলমান তোমালকে অলমান বেছি পোহৰ পাব পাৰা মই অলপ ৰিড কৰি দিম দেই আৰু অলৰেডি তোমালকৰ তাতো পেপাৰ কেখন আছে আইডেন্টিফাই দ্য কোৱেশ্চন ফৰ হুইচ দ্য ফলোইং সেন্টেন্স ইজ দ্য আনসাৰ mother engaged the gardener's wife to work for us in the villa এটো কোৱেশ্চন ফৰ্ম কৰিলে কি হ'ব ওকে কি হ'ব 7 ৰ আনসাৰটো মোক দিয়াছোন কি সি কারেক্ট কিয় কোৱাছোন সি কিয় হ'ব যে ইয়াতে মাদাৰ এংগেজ টু তোমাৰ পাষ্ট টেন্সত আছে সো মই তোমালোকক গ্ৰামাৰৰ ক্লাছত বাৰ শিকাইছিলো সো ইয়াতে তোমালোকক কনফিউজ কৰিব কাৰণে কি কৰিছে জানানে এ আৰু বি টু মই তোমালোকক কৈছিলৱে যে যেতিয়া চাৰিটা এমসিকিউ থাকে দুটাটো একদম ইৰিলিভেন্ট সো এটা এংগেজ বুলি দিছে এংগেজ বুলি দিলে ডাস তো হবই নোৱাৰে সো ডি আৰু বি তোমাৰ চকুৰ আগত তুমি দেখি চকু মুজি কব পাৰা যে এটো out of মানে তোমার মানে কোয়েশ্চনৰ লগত there is no relation এহাত দুটাৰ কোয়েশ্চনৰ লগত ৰিলেশন নাই কিয় কাৰণ এটো পাঁচটা ধৰি আছে তোমাক আৰু ইয়াতে তোমালোক কনফিউজ কৰিব কাৰণে কি কৰিছে why did mother engage no do did does পিছত মই শিকাইছিল না ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম তো c is the correct answer here জুনে জুনে 7c দিছে তাহাতৰ কারেক্ট গ্ৰেট বঢ়িয়া সো নকল নিলে তো কমন নপৰে মই হেকানে মানে কৈছো নহয় নিজৰ ওপৰত বিশ্বাস কৰিবা নকলত বিশ্বাস নকৰিবা নেক্সট which of the following set of qualities does the poet attribute to animals তো poetৰ মতে মানে এনিমেলৰ তাত কি কোৱালিটি আছে ঠিক আছে কি আছে তেওঁলোকৰ তো a b c d কোনটো হ'ব লাগে তোমালোকৰ মতে কাৰেক্ট ওকে তো মোৰ মতে তো এ হ'ব লাগে কাৰণ কিয় তেওঁলোক সুখী তেওঁলোক সমান আৰু তেওঁলোক নন একিউজিটিভ মানে তেওঁলোকৰ মানে গোল এটা কিবা এচিভ কৰাৰ পিছত এনেকে দৌৰি নাথাকে এইটো কাৰেক্ট যেন লাগে কিন্তু ইন্টেলিজেন্ট বুলি ক'লে তো ভুল হ'ব নহয় এইটো কাৰণে বি টো কাৰেক্ট নহয় ঠিক আছে ডি টো নহয় এইটো তোমাৰ এ হ'ব মেটেৰিয়েলিস্টিক তো হ'বই নোৱাৰে ন কাৰণ মেটেৰিয়েলিস্টিক হলে তো মানুহকহে কৈছিলে পয়েটে ওকে নেক্সট there's the pattern in the shape of v pattern এটো হ'ব তোমাৰ ভিক্টৰি ট্ৰায়াঙ্গল ভিৰ প্যাটাৰ্নটো হেতু তোমাৰ শেভৰন বুলি কয় এটো নেলসন মেন্ডেলা চ্যাপ্টাৰটোত আছে ঠিক আছে ডি নহয় দেলে ভিক্টৰিজ এন্ড আমি ধৰলে এই সাইনটো ভিক্টৰি বুলি কও বাট এই শেপটো তোমাৰ শেভৰন বুলি কয় নেক্সট চুজ দ্য কারেক্ট ওয়ার্ডস ইন অর্ডার টু কমপ্লিট দ্য লেটার বাই লেন্থো if he had received 100 pesos from god ঠিক আছে তো এটো তোমালোকৰ abc কি আছে thank you as grateful hope strength okay thank you for sending 100 rupees as help okay তাৰ পিছত এটো তো you আৰু as হ'ব you আৰু as হ'ব তাৰ পিছত I am very dash I am very worship to hobo nware I am very
I am very dash for this. Hope, okay, hope আহিব ইয়াতে কাৰণ hope তো এতিয়ালৈকে আমি গম পোৱা নাই কাৰণ A ও আছে C ও আছে D ও আছে ইয়াতে অপচন কেটা সেম আছে দেখিলা তোমালোকক অলপ কনফিউজ কৰিব কাৰণে দিব তাতে আমি hope তো বহালো তাৰ পিছত you were my only ইয়াতে আছিল তোমাৰ strengthened তাৰ পিছত ইয়াতে আছে weekend আৰু গুটে কেটা strengthened আছে হা strengthened and your help dash তো ইয়াতে I am very okay I am very grateful yes I am very grateful hobo yate কাৰণ ইয়াতে ফার্স্ট আছে ইউ পেপারখন হলো ভিজিবল নহয় বেয়া নাপাবা ফটো উঠোৱাটো অলমান দিনৰ পোহৰত উঠোৱা হল যে তো ইয়াতে হ'ব তোমাৰ I am very grateful মই বহুত বেছি grateful হ'ব এটো গুটে কিটাত এতিয়ালৈকে আমাৰ A B C D গুটে কিটা যেন কারেক্ট লাগি আছে তাৰ পিছত you were only my hope এটো ইয়াতে hope হ'ব তাৰ পিছত কি আছে and your help has dash again strengthen to correct hobo etialoke ami mane dhoribo para nai kuntu correct hobo hoine noy ami examor teneke korim ami eta strengthen hobo moi s boli likhisu karon paper khonot ekdom likhibo para jua no hua nai okay roba moi ink to change kori loisu red kori loisu yate moi s logai disu ha tetia tumalokor bhal hobo bujibo oloman yate mo s logai disu strengthen this money will help me until the crop yate tumar grows hobo to nuare crop to tumar third mane ki heid ase plural ot dise to etu hobo tumar grow yate g hobo tar pisot and I promise to dash hard etu tumar work hard w ta mane amar etu a to correct hobo lage ঠিক আছে এ টু কারেক্ট হ'ব লাগে দেখিছানে কিমান সৰু সৰু মানে কনফিউজ কৰিব কাৰণে দিছে ওকে সো পৰান কেনেকুৱা হল এক্সাম তোমাক মই আগৰ ক্লাছতো তুমি মোৰ এটেন্ড কৰিছা ভালকে পৰীক্ষা মই ভাবু তোমালোকৰ ভাল হৈছে বাকি ওকে তাকে তো পেপাৰখন ৰবা হা তোমালোকৰ তাত যদি পেপাৰখন আছে কাইন্ডলি তোমালোকে উলাই লোৱা জুম কৰা মানে জুম কৰিলে মানে পিকচাৰ কোৱালিটিটো ইমান ঠিক হনে হেতু কাৰণে জুম কৰিলেও তোমালোকে ব্লাৰে দেখিবা সো হেতু কাৰণে মই পঢ়ি দিয়ে সো প্লিজ তোমালোকে নিজৰ কোৱেশ্চন পেপাৰখন এবাৰ উলাই লোৱা হা তেতিয়া বেটাৰ হ'ব কৰি আছো ৰবা ট্ৰাই কৰি আছো মই হৈছে নে অলমান এতিয়া পাৰিছানে দেখা চোৱাচোন next do you know that over 80 crore cups of tea are drunk every day throughout the world okay in this sentence taken from tea from Assam Rajbir says so because he was interested number option A he was interested to know the number of people who drinks tea or he was counting the people drink tea compared to ones who take coffee B to hoboi nware he was quite overwhelmed by the large number of people who drink tea or he was surprised that Pranjal don't know how many people drink tea etu kuntu correct hobo lage tumalokor mote jetia ami ki ko saba do you know buli ko mane tumi do you know mane tumi jana ne tetia ami kabak kiba ta information mane kunuba hoyto na jane tak jona bole ko hoy na noy to etu d hobo lage correct answer d hobo lage c নহয় তুমি জানা নে মানে এটু মানে হেহতে ডিসকাস কৰিছে he was surprised that Pranjal didn't know how many people drink tea এটু তো মোৰ মতে d হ'ব লাগে ওকে ৰবা 1 মিনিট 10 or 2 ন ৰবা ৰবা 1 মিনিট মই চেক কৰি দিছো ৰবা 1 মিনিট ওয়েট ৰবা 10 or d2 কৈছা ন ৰবা মই এবাৰ চাইছো the until the crop grows আচ্ছা ঠিক আছে মোৰ এটো খপকেটা হেই হৈ গল 10 d হ'ব লাগে কাৰণ এটো grows হ'ব লাগে ক্ৰপৰ লগত কারেক্ট গুড 10 d হ'ব লাগে দিয়া এটো 10 or d হ'ব লাগে কাৰণ এটো grows বুলি দিছে নহয় ঠিকে আছে দিয়া ঠিকে আছে
কাৰণ ক্ৰপ হলে থাৰ্ড পাৰ্সন ইয়াতে আমাৰ গ্ৰোৰ লগত এস আহি যাব গুড গুড ঠিক আছে গুড অবজাৰভেশন ভেৰি নাইস তাৰপিছত এইটো মোৰ মতে ডি হ'ব লাগে কাৰণ হি মানে সাৰপ্ৰাইজ হৈ গৈছিলে ঠিক আছে আৰু কলে তেতিয়া ইনফৰমেশনটো দিয়া হুৰত কৈছে নেক্সট টু যদি যাও মই ৰবাহা মই উলিয়াই লৈছো okay তো 12 নম্বৰ stop that slouching and sit up straight এটো আমি ডিসকাস কৰিছো ক্লাছত তোমালকে কৰিব পাব লাগে কি হ'ব এটো alliteration নহবনে এটো correct alliteration হ'ব এটো next choose the correct set of preposition from the options to fill up the following passage 13 to কোনটো লিখিছা তোমালকে 13 নাম্বাৰটো মেনশন কৰিবা তেতিয়া মই গম পাম তোমালকৰ কাৰ কাৰ কাৰেক্ট হৈছে নাম্বাৰটো মেনশন কৰি দিবা তো ইয়াতে the river yet the river dash which the river লগতো তোমাৰ from হ'ব লাগে by to ৰবা মই এবাৰ চাই লৈছো ৰবা which I went yesterday my friends we rode এক minute the river to which I went yesterday along my friends abounds fish we rode across fill in the blanks etla lutta okay so the river মোৰ মত এটো হ'ব the river from which I went yesterday along with friends abounds we rode across এটো a হ'ব লাগে 13 এটো a হ'ব লাগে okay now 14 to চাও এবাৰ the following statements provide description of the dragon to কি বুলি কৈছিলে description to the tail of custard dragon he had sharp teeth red mouth fair skin he had long tail fiery mouth and smooth skin he had sharp teeth spikes above the scales beneath he had leathery wings and spiky tail with giant claws এটো কি হ'ব লাগে 14 to তোমালকৰ 14 to মোৰ মতে c হ'ব কাৰণ আমি ড্ৰাগনৰ যেতিয়া এপিয়াৰেন্স টু ডিসকাস কৰিছিলো okay ৰবা এক মিনিট he had leathery wings and spiky tail with giant claws তাৰ claws বিলাকো giant আছিল ন তো 14 to তোমালকে কি দিলা spikes above scales beneath he had leathery wings and spiky tail with giant claws এটো to a আৰু b to হবই নোৱাৰে c to মোৰো লাগিছে বাট c আৰু d ৰ মাজত আমি চাই লৈছো অলমান
Okay, so etu D hobo lage etu je he had leathery wings and spiky tail with giant claws. Okay, 14 to D hobo lage. Tarpisot 15 to le ekbar hisu. Why does Amanda wish to be an orphan? Etu to ami direct option rakhe to wander the streets barefoot. Tai mane khali bhuri gute rasta tut khuri furibo khuje. Okay. Okay. এখিনি তোমার 15 হবো বি আর 13 ওটো বি হবো দিয়া কারণ the river to which I went yesterday with my friends okay abounds fish we rode across the river eto 13 to b hobo next jodi moi 16 to saw why do the underlined words mean the following lines from the ball poem ঠিক আছে a dime another ball is worthless now he senses first responsibility in a world of possession people will take balls will lost always little boy to etu tumar ki koise je meaning to ki bujaise the spiritual world the emotional world a b hobo nware the virtual world niki no etu d hobo 16 d hobo 16 or answer to d hobo materialistic world or kotha koise বুঝি পাইছে বস্তুবাদী পৃথিবীর কথা কৈছে next to the moi to 16 hol ebar 17 to saw 17 ot ase assertion reasoner question etu with reference to the poem animals read the following statement it is statement keta saba the poet brings out the hypocrisy of humans correct hoy humans pretend to be dutiful yet they are sinful etu ki hobo pare 17 or answer to tumaleke ki likhisa 17 to কি হব কারণ মানুহৰ হিপোক্রেসিটো মানে মানুহবিলাক যে বদমাস হেতু গৈছে আৰু মানুহবিলাকে ডিউটিফুল হয় কিন্তু কি হয় তাহাতে মানে বহুত মানে কি পাপ কৰে কারেক্ট তো এটো both b and r are true and r is the correct explanation of a karon hihote hypocrisy মানে কি পাখণ্ড দুষ্ট হয় তো obviously তাহাতে পাপ করে কিন্তু তাহাতে dutiful হয় কর্তব্য মানে কর্তব্য পরায়ণ হওয়া তাহাতে acting করে বা তাহাতে মানে পাপ করে বুলি কইছে next oh please don't be angry with me my fine madam etu hol valli here have a seat right up there in front everybody move aside please make way for madam what can you tell about the tone of the conductor in the way tar tone to ki asile humorous sarcastic he was trying to console etu to hobo nware he was making fun of valli a b c kuntu correct hobo lage 18 to balake ki likhila muke bar koba okay he was trying to console hobo lage janu etu he was trying to console valli hobo lage janu কনসোল তো হবো না লাগে কনসোল কৰিব তো তাই খুজা নাই তো হি মানে অলমান তাইক মানে ইনসাল্ট কৰাত মানে খুৰত কৈছে ন যে মানে অলমান সৰু ছোৱালী এটা দেখি পালে যেতিয়া মানে
तार फील हल हाँ ओके he was being humorous sarcastic ne he was making fun of oh yes etu he was making no etu console hobo mur mote karon kyo question type mane অলপ এই বস্তুৰ কনফিউজিং হয় তাৰ মানে কনসাৰ্ন মানে শান্তনা দিব তাৰ মানে যেতিয়া তাক ম্যাডাম বুলি মাতিলে তাইৰ বহুত বেছি খং উঠি গল উঠাৰ পিছত সি কৈছে যে প্লিজ ডোন্ট এংগ্ৰি উইথ মি যেতিয়া তোমাৰ কাবাৰ ওপৰত আমাৰ ওপৰত খং উঠে আমি তাক মানে কনসোল কৰিব তা শান্তনা প্লিজ খং নকৰিবি অলপ জাগা দে ইয়াক বহিব দে হয়নে নহয় তো এটো সি হ'ব লাগি সো হি ওয়াজ ট্ৰাইং টু কনসোল ভল্লি হ'ব কাৰণ ভল্লিক সি মানে শান্তনা দিব ট্ৰাই কৰিছিল কাৰণ যেতিয়া সি ম্যাডাম বুলি মাতিছিলে ভল্লিৰ বিয়াত খং উঠিছিলে যে কিয় মানে ম্যাডাম বুলি মাতিব ঠিক আছে তো তেতিয়া মানে ডোন্ট এংগ্ৰি উইথ মি তেতিয়া আমি মানে আনক যেতিয়া শান্তনা দিও তেতিয়া হ'ব নেক্সট 19 লং ওয়াক টু ফ্রিডম নেলসন মেন্ডেলা shares how his ideas regarding freedom formulated over the years এটা সিকোয়েন্সৰ হয় place them in correct sequence appear in the text তোমালোকে পেপার যদি এতে ধৰিব পৰা নাই প্লিজ পেপাৰখন উলাই লোৱা I was born etu prothom hobo lage I was born free but that freedom was taken from me next I crave the freedom that helps me to lead a life of dignity I want to freely pursue different activities of my liking I desire freedom of all those who are oppressed 19 to তোমালোকে কি দিলা এমসিকিউ কেটাটো চাই দিব লাগিব হয়নে নহয় এই পেপাৰখনটো তাৰ পিছত সোৱা পেপাৰখনটো মই আজিহে চাইছো হয়নে নহয় অলৰেডি তো মই পেপাৰখন মানে মোৰ হাতত নাছিলে তো মই চাই তোমালোকৰ লগত ডিসকাস কৰিয়ে কৰিব লাগিব আমি তো ইয়াতে তোমাৰ লগ ওয়াক টু নেলসন মেন্ডেলা shares how his ideas regarding freedom formulated over the years প্ৰথমতে তাৰ কি আছিল যে I was born free এটো তো 3 দিয়ে স্টার্ট হ'ব তাৰ মানে C আৰু D টো ৰং হ'ব ওকে তুমি তাৰ পিছত next they say I want to freely pursue different activities of my liking I crave for freedom that helps me lead a life of dignity ঠিক আছে তো তোমার 3 পিছত মোৰ মতে 2 হ'ব লাগে তাৰ পিছত 1 I want to freely pursue different activities এটো 19 টো মোৰ মতে B হ'ব লাগে আৰু এটা মই তোমালোকক কও কাস্টাৰ দা ড্ৰাগনৰ ন এটো তো B হ'ব ৰবা 1 মিনিট কাস্টাৰ দা ড্ৰাগনৰ আমি তো পঢ়াটো সি মানে শার্প টিথ আৰু তাৰ মানে কি কয় যে একদম স্পাইকস আছিল ন তো আমি এখিনি তো সি হ'ব লাগে কারেক্ট আনসার নেক্সট যদি মই চাও the main contrasting idea suggested in the poem tiger in the zoo কি বুঝাইছে strength and weakness nature and culture beasts and mortals confinement and freedom D সকুমুজি D confinement মানে হল captivity confinement and freedom D to correct হ'ব লাগে बेटा एमसीक्यूज हम ऐसे ऊपर में नहीं बोल सकते ओके सो इंस्टेड ऑफ इंसल्टिंग योर टीचर प्लीज पे अटेंशन और अगर तुमको नहीं चाहिए तो तुम मत देखो ओके सो जो बच्चे को चाहिए मतलब डिस्कशन पेपर उन लोगों के साथ कर रही हूँ सो दिस इज अ डिस्कशन ओके तो हम लोग एक साथ मतलब बैठकर डिस्कस कर रहे हैं तो स्टॉप इंसल्टिंग योर टीचर ओके कुछ नहीं मिलेगा ऐसे
मुझे इंसल्ट करके तुम्हें कुछ नहीं मिलेगा, ये याद रखना तुम। ঠিক আছে, তাৰপিছত আমাৰ এইখিনি কম্প্ৰিহেনশনৰ আছিলে। এইটো আছিলে তোমাৰ হেৰি 36, তাৰপিছত আমাৰ আছিলে এইটো 36 যদি কেটামান ৰবা পেজখন ওলাই লৈছো, এক মিনিট হা, পেপাৰ বিলাক মিক্স হৈ গৈছে মোৰ পেজ। Yes, 37. Griffin took a train to go to village Ipin. He stole money from the clergyman's house. এটো কি হ'ব? 37 মোৰ মতে তো both statements are true হয়, he চুৰ কৰিছিলে ন টকা যাই পেলে clergymanৰ পৰা, তো এটো 37 তো both are true হ'ব লাগে। Next, বা or আহিছে, Bill was actually Oliver Lutkins. The young lawyer was sent to Mullion to serve summon on. এটো তোমাৰ ইয়াৰে both statements are true হয়, কালি আমি ডিসকাস কৰিছো ক্লাছত। তো তোমালোকে যদি যোৱাকালি মোৰ ম্যাৰাথনটো চাইছিলা ইয়া পৰহি, হেতু তেনেহলে পাৰিবা। সো পেপাৰ হাৰ্ড নহয়, কনসেপ্টৰ ওপৰতে অলপ ভাবিব লগা হৈছে, গম পাইছা? অলপ ভাবিটো কৰিবই লাগিব ন, কোনো ধৰি লও এতিয়া ঘপকে দেখি পেলে তোমাৰ গোটেই সিলেবাসখিনি মিক্স কৰি দিয়া হৈছে ন, তো মিক্স কৰি দিয়া হৈছে পেপাৰখন। তাৰ পিছত তোমাৰ বিল সিং টু ড্যাশ লাটকিন্স টেলেন্ট ডিসঅনেস্টি। বিল সিং টু কি কৰিছে, সি মানে ক্ৰিটিসাইজ কৰিছিল নে যে মানে যে সি মানে মই ভাল নাপাও তাক, এই মানুহটো মানে তেনেকুৱা মানে ভাল মানুহ নহয়, হয়নে? বিল সিং টু এডমায়াৰ টু হ'ব নোৱাৰে লাটকিন্স টেলেন্টস ফৰ ডিসঅনেস্টি। যদি কোনোবাই মানে বেয়া কাম কৰে তাক আমি ভাল পাম জানো? তাক ভাল পাম জানো আমি? ওকে, ঠিক আছে, সি বেয়া পাইছিলে। তাৰপিছত নেক্সটটো যদি মই চাও, the clergyman described the burglary of his house as death affair. কি বুলি কৈছিলে? মিস্ট্ৰিয়াছ বুলি ভাবিছিলে, হয়নে নহয়? যে মানুহ তাক কোনো দেখা নাই, নেদেখাৰ পিছত যদি আহে তেনেহলে আমাৰ মিস্ট্ৰিয়াছ বুলি কম আমি। ওকে, next, Griffin the scientist was always dash, now he become furious. Was always dash, কি আছিলে? patient no, quick tempered, তাৰপিছত calm and pleasing. pleasing তো নাছিলে, ঠিক আছে। কামটো তো was always calm, no কামটো নাছিলে, হি কুইক টেম্পাৰ্ড আছিলে, মানে নহয় তাৰ খপকে মানে বস্তুবিলাক খপকে খং উঠি যায়, সেইকাৰণে সি জুই চুই পৰ্যন্ত জ্বলাই দিছিলে, তো কুইক টেম্পাৰ হ'ব লাগে মোৰ মতে। নেক্সট চাও, on his second visit to New Million, the lawyer was accompanied by colleague who knew. Okay, তো যিটো লয়াৰৰ লগত গৈছিলে, মানে on the second visit to New Million, the lawyer was accompanied by his colleague who knew Lutkin. Lutkinক যোনে জানিছিলে হেতু, তাই এটোতো কাম হ'ব নালাগে। নেক্সট যদি আমি চাও, লাটকিন্স হ'ব। তাৰ পাছত ৰবা হা, 30 এইটো আমাৰ এক মিনিট, এইটো হৈ গ'ল আমাৰ। তাৰ পাছত আমি 37 38 টো কলো, 29 ওকে মিক্স হৈছে, মই হলেও চাই দিছো। 29 টো হ'ল poem The Tale of Custard the Dragon. The colors of the kitten, mouse and the dog are clearly mentioned in the and find the right colors of the following option. কি আছিল কালাৰটো? ইংক ব্লিংকৰ কি আছিল কালাৰটো? ডগৰ টু কালাৰটো আছিল মাষ্টাৰ্ড, হয়নে? তাৰপিছত ইংক দ্য য়েল্লো কিটেন, এইটোতো হ'ব নোৱাৰে, কিটেনটো য়েল্লো নাছিল। য়েল্লো মাউস নো, ব্ল্যাক ডগ নো,
এটো ডি হ'ব লাগে ইন দ্য ব্ল্যাক কিটেন ব্লিংক দ্য গ্ৰে মাউস মাস্টার দ্য ইয়েলো ডগ এটো ডি হ'ব লাগে নেক্সট নাম্বার 30 স্পিচ direct speech she said to me she asked me if I read novels she said to me do you read novels 32 d হ'ব লাগে do you read novels কৰি আছো মই মানে কি হল মোৰ পেজ কিনি ন উল্টা পাল্টা হৈ গৈছে পিডিএফ তুত মোৰ মানে সিকোয়েন্সত অহা নাই কৰি আছো মই আহি মানে কোৱেশ্চন কিনি পঢ়িলে তো তোমালকে গম পাবা ন তো she is proud of her beauty choose the correct sentence that replace the part of the correct form she prides herself on her beauty she prides herself in her beauty she is proud for her beauty she prides of her beauty তো ইয়াতে তোমাৰ মানে কারেক্ট সেন্টেন্স কোনটো 31 টো তোমালকে কি লিখিছা এক মিনিট হ্যাঁ ঠিক আছে 31 টো তোমালকে কি লিখিলা মোক এবাৰ জনাবা চাও তোমালকে কি কি কৰিলাম নেটটো মোৰ ঠিকে আহি আছে ন ও তোমালকৰ সেট বিলাক বেলেগকে আহিছে ন এ বি সি ও কোৱেশ্চন বিলাক তেনে হলে হ্যালো ওকে ঠিক আছে ঠিক আছে তো এটো she prides on her beauty হ'ব লাগে she prides herself on her beauty she prides herself এটো এ হ'ব লাগে মোৰ মতে কারেক্ট আনসার টো তাসো you shall obey my orders এটো তোমাৰ কমান্ডৰ ক্ষেত্ৰত আমি যে তোমাক মই তুমি মোৰ অৰ্ডাৰটো মানিব লাগে you should obey my orders number 33 to I visited my birthplace এটো replaced by I visited his born place নহয় এটো হ'ব I visited the place where he was born এটো হ'ব তোমাৰ b2 হ'ব next 8 আছে ন তাৰ পিছত 9 টো চাব লাগিব আমি 14 এক মিনিট ৰবা 13 9 21 34 to he behaved as if এটো মই তোমালোকক কৰাইছিলো as if he were a madman এটো তোমাৰ কন্ডিশন বুজাইছে যেন হি মানে এটাৰ অৱস্থা ঠিক আছে এটো তোমাৰ মেনাৰ হ'ব নোৱাৰে তাৰ পিছত টাইম প্লেস তো হ'ব নোৱাৰে তো হি মানে তো তাৰ এটা অৱস্থাটোৰ কথা কৈছিলে তো fill in the blank যদি with the right determiner they spend dash money for their son's wedding এটো তোমাৰ enough হ'ব বহুত মানি next 30 এবাৰ 6 to যদি মই চাও Osable trick Max to save both his and Max's life and the report was very important because it contained secret information about Osable নহয় এটো so এটো statement 1 is correct but b is false ঠিক আছে তো ইয়াতে তোমাৰ কি হ'ব Osable মানে নিজৰ মানে ট্ৰিক কৰিছিলে নিজক আৰু মানে ওকে ৰব wait Osable trick Max to say both his no this one is also wrong etu wrong ঠিক আছে Osable লগত রিলেটেড নহয় নতো এটো নহয় পঢ়ুতে আমি অলপ ভালকে পঢ়িব লাগিব সো তোমাৰ এটো কারেক্ট both are false হ'ব কাৰণ তাৰ আৰু নিজৰ লাইফটো বচাবৰ কাৰণে নহয় আৰু ৰিপৰ্টটো মিছাইলৰ ওপৰ আছিল instead of Osable's life তো এটো both are wrong next Horace was a lockmaker yes yet he had to steal every year হয়
his business did not run successful to meet all his needs. Okay, তো ইয়াৰে A B C D তো তাৰ ন এটো হবি আছিল ঠিক আছে চুৰ কৰাটো তাৰ মানে হবি আছিল তো বিজনেছৰ কাৰণে নহয় কাৰণ তাৰ যেহেতু বিজনেছত হেল্পাৰো আছিল তো ইয়াতে তোমাৰ Horace did not run এটো statement A to correct hobo lage but B to wrong hobo karon he mane lock maker asile ha aru mane ta he steal korisile kintu ta sur kora to tar mane business to bhalke run nohuar karone nasile asolote he bisarisile ki tar bhal lage to hobby he kori bhal pai he sur kori bhal pai tar pisot next to page 9 10 to sauraba এখিনি কৰিলো ৰবা এক মিনিট ৰবা এবাৰ 44 Ozable was a dash fellow fat and sloppy thin and enthusiastic and তাৰপিছত তোমাৰ thin to হবই নোৱাৰে thin to হবই নোৱাৰে কাৰণ he was not thin হয়নে he was কি আছিল হকত আছিল fat ঠিক আছে তো এটা স্লপি হ'ব লাগে মানে হেৰি আছিল মানে কি বুলি কয় যে আনটাইডি মানে ইমান নিজকে মানে কেয়াৰ নলয় ধুনিয়া মানে নরমালি থাকে আৰু কোটছত তেনেকেও নিপিন্ধে তো লেজি বুলি ক'ব নোৱাৰা বিকজ হি ওয়াজ এ কি মানে সিক্ৰেট এজেন্ট হয়তো যে তাক লেজি বুলি ক'ব নোৱাৰা কিন্তু হি ড্ৰেছ বিলাক ইমান নিজকে মানে তেনেকে নিপিন্ধে আৰু নরমালিয়ে থাকে নেক্সট where was the safe in Sotover Grange কোট আছিল safe to bedroom kitchen drawing roomত আছিল what was the meaning of the word slender slender meaning to ki what is the ki likhila 45 for slender meaning to ki likhisa slim hobo lage slender mane tumar ta pisot what is the suitable hinder mane hol tumar badha dia ta antonym hole hobo obstruct to nohoy opposite shackle aru hamper facilitate shackle hamper facilitate obstruct to hobo nware Okay, তো হেম্পারও নহয় হেম্পার একে এটো সি হ'ব লাগে ঠিক আছে তাৰ পিছত নেক্সট এবাৰ আহিলে আমাৰ তোমাৰ কোৱেশ্চন আনসাৰ খিনি ঠিক আছে কোৱেশ্চন আনসাৰ খিনিত তোমালোকৰ স্লিমে হ'ব কাৰেক্ট স্লিম মইতো কলোৱে স্লিম বুলি স্লেন্ডাৰ মানে স্লিম হ'ব ফেট নহয় আৰু ইয়াতে চোৱা তোমাৰ কোৱেশ্চন আনসাৰ খিনিত দিছে যে তোমাৰ ৰিড দা ফলোইং এবষ্ট্ৰেক্ট ফ্ৰম দা লেসন কুৰ্গৰ পৰা আহিছে যে these people married amongst the locals and their culture is apparent in the martial traditions marriages religious ঠিক আছে তো ইয়াতে কি আছিল এই যে descendants বিলাক আছিল আরব and greek descendants বিলাক আৰু local people বিলাকে কুৰ্গী বা কোডাভাস বিলাকৰ কথা কোৱা হৈছে explain what Mandela implies in the following extract মানে মেন্ডেলাই কি বুজাইছে I was simply the sum of those African patriots who had gone before it to 2 marks or kita no who had gone before me that long and noble line ended and now began again with me হয় না তো ইয়াতে he praised মানে he মানে তাহাতকে কি বুলি কৈছে যে এটা হি নিজকে মানে এটা নিজৰ যিখিনি তাৰ মানে আগৰ পেট্ৰিয়ট আছিল হিখিনিৰ কাৰণে হি এটা মানে ৰেসপেক্ট ট্ৰিবিউট এটা দি তাৰপিছত হি কৈছে যে তাৰ পিছত তেওঁলোকৰ যিখিনি মানে লিগেসি তেও মেন্ডেলাই নিজে আনিলে নেক্সট হাউ ডিড বেলিন্ডা এন্ড এটো মই বেলিন্ডাৰ এটো কৰিছিলো এবিলাকো মই ডিসকাস কৰিছো গুটেইখিনি যে বিহেভ দ্যাট দে স দা পাইৰেট ইন
from the windows as described in the poem. তো পাইৰেটক দেখি তেওঁলোকে কি পলাইছিলে নহয় next on the other side of the deep ditch and acres of green fields green as far তো ইয়াতে repetition what effect does the repetition of acres and acres have on the river ঠিক আছে তো ইয়াতে acre sorry green বুলি যে বাৰবাৰ কৈ আছে এটোৱে তোমালোকৰ কি বুজাইছে মানে কি তাৰ মানে the both Rajbir was ki mesmerized by the view মানে হি view to দেখি মানে বহুত ভাল লাগিছিলে তো 2 মার্কসৰ তোমালকে এক্সপ্লেইন কৰি লিখিব লাগিছিলে কাৰণ ইয়াতে নটা আহিছে এবাৰ 12 নম্বৰ 13 টু চাও আমি Lencho had unshakable faith in God but lacked in faith in humanity. মানৱতাৰ ওপৰত লেঞ্চৰ গুৰুত্ব নাছিলে আৰু হেতুৰ ওপৰত আমাক লিখিব লাগিব সেইকাৰণে তো তেওঁ ভগৱানক পোষ্ট অফিস এমপ্লয়িজ কেটাক ডাউট কৰিছিলে হয়নে নহয় কাৰণ মানে Lencho had blind faith in God হেতু কাৰণে he ignored those employees who worked in the post office and never thought a single time that maybe they are helping him instead of God but on behalf of God ঠিক আছে তো এটো মানে due to his firm belief in God হেতু তোমালকে লিখিব লাগিছিল I hope তোমালকে লিখিছা Ozebel was blamed for a number of things mentioned any of Amanda কি আছে don't তোমার কি হল bite your nails এবোৰ কমপ্লেইন কৰি থাকে নহয় মাকে do your homework Amanda তো তাই কাৰণে মানে বহুত এই দুটা পয়েন্ট তোমালকে লিখিলে হৈ গলহেতেন I hope তোমালকে পাৰিছা What did Valli tell the elderly woman when she called her a child? ঠিক আছে তো যেতিয়া Valli কি কৈছিলে তাৰ পিছত next no used to say oh are the other balls and dash shaking মই তোমালোকক কালি বাৰবাৰ কৈছিলো যে পয়েমৰ লাইন আহিব পঢ়িব লাগে তোমালোকে জুনে পয়েম কিটা পঢ়িছা তেনে হলে তোমালোকে নিশ্চয় আনসাৰটো দিব পাৰিবা কিমান হ'ব এটো নম্বৰ dash shaking grief dash the boy ঠিক আছে এটো পয়েমৰ ডাইৰেক্ট পয়েন্ট লাইন টু উঠাই দিছে next why does the poet Walt Whitman show a preference for living with animals so animalৰ লগত কি তাতে আমাৰ এটা MCQ আহিছিলে যে animal কি আছিল হিহতে মানে self contained হয় মানে খুব মানে self satisfied তাহাতৰ they are non accused তাহাতৰ মানে কোনো মানে এটা মানে কয় নহয় যে এটু লাগে হেতু লাগে তেও materialistic worldৰ প্ৰতি তেওলোক মানে ইন্টারেস্টেড নহয় তেওলোক নিজৰ মাজতে হ্যাপি সো এই পয়েন্ট কেটাই দি তোমালকে এক্সপ্লেইন কৰিলে হৈ গল হেতেন মই ক্লাছত তোমালকৰ লগত ম্যাৰাথন হক মহাপ্ৰলয় ডিসকাস কৰিছিলো এগেইন এই কিটা the section C the doorknob turned swiftly makes pushed with his left hand to free himself from the steel and drop to the balcony who was there at the door he was Henry who was Max able to jump from the balcony no because there was no balcony হয়নে the story of balcony was fake তাৰপিছত what এটো আমি কৰিছো balcony what made Horace Denby to break open the safe containing jewelry at Shotover Grange কি ছিল that lady threatened him to call the police হয়নে তাৰপিছত and he was very afraid of police তো পুলিশক তেও খুব ভয় কৰিছিল সেই কাৰণে তেও বাধ্য হৈছিল সেফটো ভাঙিবলৈ how did the driver sketch the character of Lutkinsক কেনেকে কৈছিল যে Lutkinse মানে খুব dishonest person হয় হয়নে বা এটো যদি তোমালকে লিখা না অৰত এটো লিখিব পাৰা how did Griffin try to become visible he started কি মানে একদম মানে hitting people মানুহক মানে পুৰা মানে হিট কৰিব ট্রাই কৰিলে তো তেতিয়া মানুহে লাহে লাহে গম পালে ন যে হি মানে এটা কিবা এটা মানুহ এটা আছে তাতে next write an essay মই essay তোমালোকৰ এইখন essay ইয়াৰে মই তোমালোকক festival you like the most আৰু the impact of এইখন তো পুৰা কমন পৰিছে এটো মই সায়েন্স ইন এভরিডে লাইফত তোমালোকক দিছিলো তোমালোকে যদি মোৰ এছেৰ ভিডিওটো চাইছিলা এই এছেখন ডাইৰেক্ট আহিছে 6 নম্বৰ পুৰা কমন এখন the festival you like most বিহুৰ ওপৰত মই তোমালোকক দিছিলো তাৰ পিছত এটো তোমালোকৰ ৰবা মই 21 চ্যাপ্টাৰটো মই চাই লৈছো ৰবা
wait ha 1 minute roba. Okay, so 21 page. So the tiger has velvet like dash, okay, as described in the poem. Itu skin, hair, paws, etu paw hobo. Tiger or paw to velvet or dore koisile. I, along with my friend Sunil and Geeta, went to the book fair looking for a good grammar book. While most of the books were expensive, one of them dash not only reasonably priced, one of them was not only reasonably priced but also highly useful. However, neither Sunil nor Geeta was interested. Etu tumar was hobo, etu hobo, was interested, nor neither nor edi connect korile ami usoror subject tur kakhot thoka verb tu loitu Geeta tu third person ekane was hobo, option A hobo etu. Number 23, and at the right suffix, okay, to suffix to ki dise eta options, from the options to correct the error in the underlined word in the given sentence. Mohan the cobbler had a makeshift shop near the bazaar chowk where he repaired shoes with his meager earnings. ঠিক আছে, he could dash feed his family properly. He could hardly he কিবাকে হে মানে পাৰিছিলে খুৱাব, তো এটো hardly হ'ব, harden নহয়, harder নহয়, hardly হ'ব, কিবাকে মানে। তাৰ পিছত macaws, Malabar squirrels, langur, slender, lorries keep watchful eye from the tree canopy. Okay, তাৰপিছত identify the correct antonym. Antonym সুধিছে, watchful মানে বিৰাট attentive হৈছোৱা, ঠিক আছে। careful হ'ব নোৱাৰে, same হয়, keen হ'ব নোৱাৰে, ঠিক আছে, guarded হ'ব নোৱাৰে। তো যদি গুটে গিটা হ'ব নোৱাৰে তে কোনটো হ'ব আমি চাও এবাৰ ভালকে, অবজার্ভ কৰো বস্তুটো। তো চাবা watchful মানে সেম হয় কেয়ারফুল, keen, guarded মানে একে, এটো oblivious হ'ব লাগে মোৰ মতে কারেক্ট অপশন। তাৰপিছত নেক্সট লাস্ট আমাৰটো আছে নেকি 1 মিনিট, এটো কৰিলো, এই দুটা লাস্ট বাকি আছে ৰবা হা, আমি আগতে গ্রামারটো চাই লৈছো। The man cheated me, I trusted him. Okay, the man cheated me, I trusted him. Okay. Okay, তো এটো তোমার synthesis of sentence or a relative clause. The man who cheated me was trusted by him. তেনেকেও লিখিব পাৰা, যেটো মানুহক মই বিশ্বাস কৰিছিলো, চিট কৰিছিলে মোক। ওকে, 1 মিনিট ৰবা, I trusted the man who cheated me, এটো হ'ব কারেক্ট, মানে মই সেই মানুহজনক বিশ্বাস কৰিলো যোনে মোক চিট কৰিলে। I trusted the man who cheated me, যোনে মোক চিট কৰিছিল মই তাকে বিশ্বাস কৰিছিল। এইবাৰ একিটা মেক সেন্টেন্স, ফ্লাই হাই, ব্ল্যাক এন্ড ব্লু, ইয়াৰে দুটা তোমালোকে এনি টু লিখিলে হ'ল যে লাইফ, আওয়ার লাইফ ইজ ফুল অফ আপস এন্ড ডাউনস, তেনেকে মেক সেন্টেন্স বনাই। ওকে, তাৰপিছত ফ্লাই হাই, এভরিবডি শুড ড্রিম অফ ফ্লাইং হাই, বা তেনেকে মানে জীৱনত ওপৰত যাবলৈ সদায় সপোন দেখিব লাগে। নেক্সট, ভেরি ফিউ পিপল এনজয় হেৰাল্ডস ব্ল্যাক কমেডি, ঠিক আছে। তো ইয়াতে বহুত কম মানুহে হেৰাল্ড প্ৰিন্টাৰ্ছৰ ব্ল্যাক কমেডিক মানে তোমাৰ হিহতে মানে কি হয় ভাল পায়, ঠিক আছে। তো ইয়াতে তোমাৰ হেৰাল্ড প্ৰিন্টাৰ্ছ ব্ল্যাক কমেডি ইজ এনজয়ড বাই ভেরি ফিউ পিপল, ঠিক আছে, কাৰণ এখন তোমাৰ কি বুলি কয় তাৰ কমেডিটোৰ কথা কৈছে। তো তাৰ কমেডি ইজ এনজয়ড, এটো প্রেজেন্ট টেন্স, ইজ এনজয়ড বাই ভেরি ফিউ পিপল হ'ব। নেক্সট, she didn't make the mistake, তো টেক কোয়েশ্চন, did she?
পজিটিভ নেগেটিভ হলে পজিটিভ ট্যাগ লগাব লাগে the villager said we saw a tiger here etu here hoy ha yesterday but we have not seen that today the villagers said that they had seen a tiger there yesterday sorry the day before the villagers said that they had seen a tiger there the day before or the tumalake the previous day likhila but they had not seen that day ঠিক আছে ডাবল that লাগিব তো কি হ'ব তাক মানে দেখা নাছিলে that day ডাবল that লাগিব কনফিউজ নহবা নেক্সট তোমালকৰ এই ষ্টৰীটো এইবাৰ একদম তোমালকৰ ইউনিক কৰি দিছে পিকচাৰ কেতিয়াও তেনেকে সেবাই নিদিয়ে এইবাৰ হে মই পালো তো এটো তোমাৰ দেখি পিকচাৰখন লাগিছে যে এটো এটা মানে ফ্লাড সিচুৱেচনৰ ওপৰত হয় তো কি হল আমি টাইটেলটো দিব পাৰো আ ব্রেভ বয় কোনে কোনে টাইটেলটো আ ব্রেভ বয় বুলি দিছা টাইটেলটো মোক এবাৰ জনাবাচোন বা ঠিক আছে তো ব্রেভ বয়ৰ ওপৰত হয় তো মই ভাবো তোমালকে ধুনিয়াকে ইনসিডেন্টটো বনাই লিখিব পাৰিছা যে এটা ফ্লাড সিচুৱেচন আছিল হয়নে যে তাৰ পিছত ফ্লাড সিচুৱেচনত খপককে এটা ফ্যামিলি এটা তোমাৰ ধুনিয়াকে স্টোরিটো চাই তুমি কব পাৰা যে মানে ইয়াতে আমাৰ যে ইট ওয়াজ আ সানি আফটারনুন যদিও মানে আফটারনুনটো কি একদম মানে পুরা একদম বটৰটো মানে কি আছিল একদম মানে ইট ওয়াজ আ ফ্লাড কাইন্ড অফ সিচুৱেচন মানে ঠিক আছে তাৰপিছত সিচুৱেচনটো বহুত বেয়া আছিল তাৰ পিছত হিহতে মানে একেলগে ধুনিয়াকে গৈ আছিল বটত গৈ থাকোতে কি হল সাডেনলি এটা বাচ্চা পৰি গল আৰু এটা মানে এটা ব্রেভ বয় আহি পেলে লৰাটোক সেভ কৰিল এই গুটেই পিকচাৰটো মানে এক্সপ্লেইন কৰি লিখিলে তোমাৰ হৈ গল হেত আই হোপ তোমালকে সকলে লিখিছা আৰু মই তোমালকক কৈছিল যে ষ্টৰীটো খপকে মানে গুটেই ডিটো এনেকে কমন নপৰে আমি অলপ বনাই ৰাইটিং স্কিলত লিখিব লাগিব নেক্সট ৰাইট এ লেটাৰ টু দা এডিটৰ about the allergy respiratory problem faced by the people of your area to various construction work going on or report ahise report ki tumar the state government has banned the use of plastic bag or uporot the plastic bag is ignored tare uporot tumalokok eta report likhibo dise to moi tumalokok koisil using mane all the points tumi likhibo para next tumar MIL or dise to the father said to his sons never tell a lie so deutake lora kitak lora nijor lora keijonok kole putek hotok kole je miketio misa kotha nokoba walking is a good exercise khos karatu eta bor bhal obhyas she wears a coat made of wool to woolor tai eta coat pindhise hoine to pindhe to teneko iate tumar MIL or asile এবাৰ 13 মই তোমালোকৰ লগত ডিসকাস কৰিব খুজিছো যে সোৱা আমি যদি এতে বহুতে কৈছে সি কিন্তু সি যদি আমি লগাও the river with which I went yesterday ঠিক আছে তো ইয়াতে তোমাৰ along বাকি কেটাটো নিমিলে হয়নে নহয় তো লাষ্টত we rode along to নহয় we rode across মানে স্ট্রিম এটা নদীৰ আমি এনেকে যাও মানে যেতিয়া আমি বোটত যাও তেতিয়া ৰ কৰি আমি ওপৰ দি যাও ন তো ইয়াতে মোৰ বতে বি টু কারেক্ট হ'ব লাগে the river to which I went yesterday with my friends abounds in okay abounds in হ'ব তাৰ পিছত we rode across the stream to the opposite bank আমি মানে ধুনিয়াকে মানে হিপাৰে যে অপোজিট যাব কাৰণে আমি across পাৰ হৈ হিফালে যোৱা ঠিক আছে তো এখিনিয়ে তোমালোকৰ আমাৰ পেপাৰৰ কি বুলি কয় যে এনালিসিস খিনি আছিলে
সো তোমালোকে মই ভাবো পৰীক্ষাখিনি খুব ভাল হৈছে নেক্সট পৰীক্ষাৰ কাৰণে তোমালোকক অল দ্য বেষ্ট থাকিলে ভালকে পঢ়া সো আমি নেক্সট এতিয়া এটোটো আমাৰ ক্লাস 10 ৰ শেষে হল হয়নে নহয় সো ৰিজাল্টৰ টাইমত আমি নিশ্চয় লগ পাম থ্যাংক ইউ